আৰু আপোনালোকৰ আজি ব্লগটো মেইন ইম্পৰ্টেণ্ট বস্তু আৰু অসমীয়া বস্তুটো হ'ল মানুহে পোহা বস্তু, এইটো হ'ল এৰী মুগা। আপোনালোকে ধৰিব পাৰিছে নাই? এইটো হ'ল এৰী মুগা। এইবিলাক কেঁচলো পাত দি থৈ দিয়া আছে, কেঁচলো পাত দিলে এমাহমান ভিতৰত পকি যায়, তাৰপিছত লতা হৈ যায়, যে লতা খাই পাইছে নাই, লতাটো খাব পাৰি। আৰু ইয়াকে ক'লে এৰী মুগা। এতিয়া আমি পুহিছোঁ, আমি কিমান ওলাই নাজানো লতা, এতিয়া মাইকী ওলাইছে, 1, 2, 3 এনেকৈ ওলাই পিনি 4 মাইকী হয় নেকি, ছাল সলায় মানে। ইয়াত চালনীত দি থৈছোঁ, চালনী আৰু তলত এনেকৈ দিয়া আছে, এখন চালনী ইয়াত দিয়া আছে আৰু ইয়াত মুগা আছে। আৰু এইখিনি কেঁচলো পাত, আপোনালোকে মুগা খাই পাইছে নহয়, কমেণ্ট কৰক পাইছে নাই। এইটোৱে হ'ল এৰী মুগা, এইটোৱে হ'ল এৰী মুগা, এৰী মুগা গছ। এইবিলাক মুগা দেখিছে নহয়, এইবিলাক চব মুগা। এইটো হ'ল পাত, কেঁচলো পাত আৰু নুনি পাতো খায়। আৰু মুগা কালাৰবোৰ বেলেগ বেলেগ হৈ গৈ থাকে, প্ৰথমতে সৰুতে বৰ বেলেগ থাকে, আপোনালোকক দেখুৱাম ফটো এখন। আৰু এই মুগা আপোনালোকে খাই চাব, এইটো কালাৰটো বেলেগ হৈছে দিছে নাই আপোনালোকে, কালাৰটো কেনেকুৱা দেখিছে আপোনালোকে, আৰু এইটো কালাৰ কেনেকুৱা দেখিছে, কালাৰবোৰ বেলেগ বেলেগ হৈ যায়, মুগাবোৰ চেঞ্জ হৈ গৈ থাকে কালাৰ। এই এৰী মুগা, এৰী সূতা, আপোনাৰ আগতে এৰী সূতা হেৰি থাকে নহয়, স্কাৰ্ফ থাকে, লৈ পাইছে নাই, এৰী সূতা বগা টাইপৰ, বহুত উম থাকিছিল, গৰম উঠিছিল। আজিকালি এৰী সূতা নলয়, ঊলো নিপিন্ধে, ডাইক জাকেট জাকেটে পিন্ধালে, দা জাকেট আৰু কিবা কিবি জাকেট। তাকে ভিডিঅ'টো বনাইছোঁ, চাব আপোনালোকে, লাইক আৰু যিমান পাৰে শ্বেয়াৰ কৰিবচোন এৰী মুগাৰ ওপৰত ভিডিঅ'টো। তাকে জয় আখৰ।